নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক অসমৰ ইতিহাসত আটাইতকৈ বেছিদিন অসমত ৰাজত্ব কৰা ৰাজবংশৰ বিষয়ে কথা পাতিবলৈ গৈ আছোঁ। হয়, আপুনি হয়তো গম পাইছেই, আজিৰ এই ভিডিঅ'টোত আমি আপোনালোকক ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট টপিক অসমৰ আসাম পুলিচৰ এবি কনষ্টেবল অথচ এছ আইৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট টপিক হয় আহোমসকল, আহোম সাম্ৰাজ্য। সো আজির এই ভিডিওটোত আমি আপোনালোকৰ লগত আহোম সাম্ৰাজ্যৰ এ টু জেড ডেডিকেটেড ভিডিও, এটো আপুনি এ টু জেড আহোম সাম্ৰাজ্যৰ বিষয়ে এই ভিডিওটোত জানিব পাৰিব। সো বন্ধু বান্ধৱীসকল, আপুনি এই ভিডিওটো আমাৰ লগত থেহলৈ চাই থাকক। আপুনি হয়তো জানেই যে আহোমসকলৰ মাজৰ পৰা এটা নহয় এটা প্ৰশ্ন 100% আহিবই আহিব। সো এই ভিডিওটো বহুত বেছি ইম্পৰ্টেণ্ট আপোনালোকৰ বাবে। সো আপোনালোকৰ লগত মই বেছি কথা নকওঁ, আহক আমি আগলৈ আগবাঢ়ো। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকক কওঁ যে আপুনি আমাৰ লগত টেলিগ্ৰাম, ইনষ্টাগ্ৰাম আৰু ফেচবুকত জইন হওক, বিশেষকৈ টেলিগ্ৰামত জইন হওক। আমি তাত আপোনালোকক সপ্তাহত মক টেষ্ট দিওঁ এটা দুটা তিনিটাকৈ, লগতে আমি আপোনালোকক টেলিগ্ৰামত যিকোনো ধৰণৰ আপডেট আগতে দিওঁ। অথচ যিকোনো নতুন আপডেট হ'লে বা আমি টেলিগ্ৰামত আপোনালোকক PDFসমূহ প্ৰভাইড কৰোঁ। সো আপুনি আমাৰ লগত টেলিগ্ৰামত জইন হ'ব, লগতে ইনষ্টাগ্ৰাম ফেচবুকতো জইন কৰিব, ডেছক্ৰিপশ্যনত লিংক আছে। সো আহক আমি আজিৰ ভিডিঅ'টো প্ৰাৰম্ভ কৰোঁ আৰু আহোমসকলৰ বিষয়ে জানো। আহোমসকল অসমত কিমান চনত আহিছিল, আহোমৰ প্ৰথম ৰজা কোন আছিল, আহোমৰ ৰজাসকলৰ বিষয়ে জানিম। আৰু বন্ধু বান্ধৱীসকল, আহোমসকলৰ বিষয়ে আৰু ভিডিঅ' আহিয়ে থাকিব। সো আপোনালোকক মই কৈ আছোঁ, আপুনি আমাৰ লগত জড়িত হৈ থাকক, আপোনালোকক ডিপ নলেজ দিয়াৰ আমি চেষ্টা কৰিম। সো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু প্ৰথম পইণ্টটোৱে আছে, আহোম ৰাজ্য আছিল অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ এখন মধ্যযুগীয় ৰাজ্য। মনত ৰাখিব, মই আৰু এটা ভিডিঅ' অসমৰ হিষ্ট্ৰীৰ বিষয়ে বনাইছোঁ, আসাম হিষ্ট্ৰীৰ বিষয়ে বনাইছোঁ, যিটোত আমি অসমৰ প্ৰথম অৰ্থাৎ চতুৰ্থ শতিকাৰ আগৰ পৰা আমি আৰম্ভ কৰি আহোমসকললৈ সেই ভিডিঅ'টোত আলোচনা কৰিছোঁ। সো এই ভিডিঅ'টোত আমি আহোমসকলৰ বিষয়ে আলোচনা কৰি আছোঁ যে আহোমসকল আছিল অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ এখন মধ্যযুগীয় ৰাজ্য। মধ্যযুগত আহোমসকল অসমলৈ আহিছিল। ই প্ৰায় 600 বছৰ ধৰি নিজৰ সাৰ্বভৌমত্ব বজাই ৰাখিছিল। আহোমসকল আটাইতকৈ বেছি অসমত ৰাজত্ব কৰিছিল, 600 বছৰমান তেওঁলোকে ৰাজত্ব কৰিছিল। সো নেক্সট আছে যে আৰু উত্তৰ পূব ভাৰতত মোগলৰ শাসন বিস্তাৰ কৰাত বাধা দিছিল। অৰ্থাৎ মোগলৰ শাসন উত্তৰ পূব ভাৰতত আহোমসকলে বিস্তাৰ কৰাত বাধা দিছিল। উত্তৰ পূব ভাৰতত মোগলসকল ইমান বেছিকৈ শাসন কৰিব পৰা নাই বা তেওঁলোকৰ সাম্ৰাজ্য বিস্তাৰ কৰিব পৰা নাই। সো নেক্সট পইণ্টত আছে, 1228 খ্ৰীষ্টাব্দত চুকাফা চিন্দেহৰ মৌমাঙৰ বৰ্তমান চিন্দেহৰ দেহং দাই সিং ফৌৰ স্বায়ত্তশাসিত পৰিষদৰ পৰা আহি পাটকাই পৰ্বতেদি অসমৰ তিনিচুকীয়া জিলাত প্ৰৱেশ কৰে। ইম্পৰ্টেণ্ট পইণ্ট হয়, আপুনি মনত ৰাখিব, ইয়াত দুই তিনিটা প্ৰশ্ন সোমাই আছে যে আহোমৰ প্ৰথম ৰজাজনৰ নাম কি, আপুনি লিখিব চুকাফা অৰ্থাৎ চাওলুং চুকাফা। নেক্সট পইণ্টটো ইয়াত সোমাই আছে যে অসমত আহোমসকল কিমান খ্ৰীষ্টাব্দত আহিছিল, ইম্পৰ্টেণ্ট পইণ্ট হয় 1228 খ্ৰীষ্টাব্দত। লগতে আৰু এটা পইণ্ট যে আহোমৰ প্ৰথম ৰজা চাওলুং চুকাফাই কোনটো পৰ্বত পাৰ হৈ অসমৰ তিনিচুকীয়াত প্ৰৱেশ কৰিছিল বা ক'ত প্ৰৱেশ কৰিছিল, আপুনি মনত ৰাখিব যে চাওলুং চুকাফাই অসমত আহিছিল পাটকাই পৰ্বত পাৰ হৈ, লগতে তিনিচুকীয়া জিলাত তেওঁ প্ৰৱেশ কৰিছিল। সো আহক আমি নেক্সট পইণ্টটো চাওঁ। নেক্সট পইণ্টত আছে যে চুকাফাই কোনো প্ৰতিষ্ঠিত ৰাজ্যৰ লগত যুদ্ধ কৰিব লগা হোৱা নাছিল, কাৰণ যেতিয়া 1228 খ্ৰীষ্টাব্দত আহোমসকল অসমত আহিছিল তেতিয়া তেওঁলোকে বিশেষ কোনো সাম্ৰাজ্যৰ লগত বা বিশেষ কোনো ৰাজ্যৰ লগত যুদ্ধ কৰিবলগীয়া হোৱা নাছিল। সো নেক্সট আছে যে আহোমসকলৰ প্ৰথম ৰাজধানী খামজাং নামৰ এখন ঠাইত পাতিছিল। আহোমসকলে খামজাং নামৰ ঠাইত প্ৰথম ৰাজধানী পাতিছিল, কিন্তু অস্থায়ী ৰাজধানী। হয়তো আপোনাৰ মনত প্ৰশ্ন আহিব পাৰে যে আপুনি জানে যে আহোমসকলৰ ৰাজধানী ক'ত পাতিছিল, খামজাঙতটো নহয়। সো মই আপোনালোকক কৈছোঁ, এইবোৰ অস্থায়ী ৰাজধানী, তেওঁলোকে স্থায়ী ৰাজধানী পতাৰ আগতে বহুতকেইটা ঠাইত তেওঁলোকে ৰাজধানী পাতিছিল। দ্বিতীয় ৰাজধানী আছিল নামৰূপত আৰু মৌকলাং খ্ৰ অসমীয়াত অভয়াপুৰত তেওঁলোকে প্ৰায় 5 বছৰ ৰাজধানী পাতি আছিল। তেওঁলোকে খামজাং, নামৰূপ আৰু অভয়াপুৰত ৰাজধানী পাতিছিল, কিন্তু 1253 চনত চৰাইদেউত স্থায়ীকৈ ৰাজধানী পাতিছিল। এই তিনিটা জেগাত তেওঁলোকে ৰাজধানী পাতিছিল অস্থায়ীভাৱে আৰু 1253 চনত চৰাইদেউত স্থায়ীভাৱে ৰাজধানী পাতিছিল। কোন তেতিয়াৰ ৰজা আছিল, স্বৰ্গদেউ চাওলুং চুকাফা। আপুনি মনত ৰাখিব যে 1253 চনত প্ৰথম ৰাজধানী পাতিছিল স্থায়ী ৰাজধানী আৰু চৰাইদেউত পাতিছিল। নেক্সট পইণ্টত আছে যে চাওলুং চুকাফাৰ নামৰ আগত থকা চাওলুঙৰ অৰ্থ হৈছে, ইয়াত ইম্পৰ্টেণ্ট পইণ্টটো এইটো হয় যে চাওলুং শব্দটোৰ অৰ্থ কি, আপুনি মনত ৰাখিব, চাও মানে হৈছে ঈশ্বৰ আৰু লুং মানে হৈছে মহান। চাওলুং শব্দৰ অৰ্থ হৈছে চাও মানে হৈছে ঈশ্বৰ আৰু লুং মানে হৈছে মহান।
So, ahok ami next point to saw ahom hokolor bikhoye je next point to ase suka 5 39 years orthat 39 bosor 4 mah 14 din rajotto kori bikhal ahom hamrajyor patuni mele aru teu pray 39 bosor 4 mah 14 din ahomor hamrajyo teu sambhalisil orthat teu ahomor hamrajyo teu rajotto korisil next point to ase je 1268 sonot suka 5 mittu hoy important point hoy যে আহোমৰ প্ৰথম ৰজা সুকাফাৰ কিমান চনত বা কিমান খ্ৰীষ্টাব্দত মৃত্যু হয় 1268 খ্ৰীষ্টাব্দত নেক্সট পইণ্ট আছে যে অহম গৰাৰ ইয়াত একচুৱেলি বৰ অহম হ'ব লাগিছিল বৰ অহম গৰাৰ ক্ষেত্ৰত সুকাফাৰ অৱদানলৈ শ্ৰদ্ধা জনায় 2 ডিসেম্বৰ তাৰিখে অসমত সমগ্ৰ অসমবাসীয়ে 1987 চনৰ পৰা অসম দিবস বা সুকাফা দিবস পালন কৰি আহি আছে এটো মোষ্ট ইম্পৰটেন্ট পইণ্ট হয় যে কিমান চনৰ পৰা অসমত সুকাফা দিবস পালন কৰি আহি আছে যে 1987 জনৰ পৰা লগতে যে স্বৰ্গদেউ চাউলুং সুকাফা অৰ্থাৎ আহোমসকলৰ প্ৰথম ৰজা তেওঁৰ স্মৃতিৰ বাবে তেওঁক স্মৰণ কৰিহে 2 ডিসেম্বৰ তাৰিখে অসমত সুকাফা দিবস পালন কৰা হয় লগতে আপুনি মনত ৰাখিব যে 1228 চনৰ 2 ডিসেম্বৰ 16 আঘোণ তাৰিখে চাউলুং সুকাফাই পাটকাই পৰ্বত পাৰ হৈ হোমাৰ খণ্ডত ভৰি থোৱা ঐতিহাসিক দিনটোক স্মৰণীয় কৰি অৰ্থাৎ এই যে 2 ডিসেম্বৰত চাউলুং সুকাফা দিবস অৰ্থাৎ অসম দিবস পালন কৰা হয় কিয় পালন কৰা হয় 1228 খ্ৰীষ্টাব্দত যেতিয়া আহোমসকল আহিছিল তেওঁলোকে 1228 খ্ৰীষ্টাব্দৰ 2 ডিসেম্বৰ অৰ্থাৎ 16 আঘোণ তাৰিখে চাউলুং সুকাফাই পাটকাই পৰ্বত পাৰ হৈ অসমত প্ৰৱেশ কৰিছিল ঐতিহাসিক দিনটোৰ বাবে স্মৰণ কৰি অসমত অসম দিবস বা সুকাফা দিবস পালন কৰা হয় মনত ৰাখিব ইম্পৰ্টেণ্ট পইণ্ট হয় নেক্সট পইণ্টটো হৈছে চাউলুং সুতেউফা অৰ্থাৎ আহোমৰ দ্বিতীয় ৰজাজনৰ নাম প্ৰথম ৰজাজন আছিল চাউলুং সুকাফা আৰু চাউলুং সুতেউফা আহোম ৰাজ্যৰ দ্বিতীয় চাউফা আছিল তেখেত চাউলুং সুকাফাৰ বৰপুতেক আছিল তেখেতৰ ৰাজ্যকাল 1268 চনৰ পৰা 1281 চনলৈকে আছিল এইটো ইমান বেছি ইম্পৰ্টেণ্ট নহয় তথাপিও আপোনাৰ জনাৰ প্ৰয়োজন যে চাউলুং সুতেউফা আছিল চাউলুং সুকাফাৰ বৰপুতেক আৰু তেওঁ 1268 চনৰ পৰা 1281 চনলৈ আহোম সাম্ৰাজ্য চম্ভালিছিল আৰু তেওঁ আছিল আহোমৰ দ্বিতীয়জন ৰজা চ' আহক আমি আগলৈ আগবাঢ়োঁ আৰু আগত আছে যে আমি আপোনালোকক কওঁ যে আমি 600+ এম চি কিউৰ এটা ই বুক ক্ৰিয়েট কৰিছোঁ আপোনালোকৰ বাবে আৰু এই ই বুকটোত আমি প্ৰিভিয়াছ 3 ইয়াৰ্ছৰ আপোনালোকক কুৱেশ্যন পেপাৰ প্ৰভাইড কৰিছোঁ চ' আপুনি যদি এই ই বুকটো ল'ব বিচাৰে ডেছক্ৰিপশ্যনত লিংক আছে আপুনি চেক আউট কৰিব চ' আহক আমি আগলৈ আগবাঢ়োঁ আৰু আহোমসকলৰ আন এজন ৰজাৰ বিষয়ে কথা পাতোঁ আহোমৰ আন এজন ৰজা হৈছে চুদাংফা চুদাংফা অসমৰ আহোম সাম্ৰাজ্যৰ এজন ৰজা তেওঁ অসমত অষ্টমজন স্বৰ্গদেউ ৰূপে 1397 চনৰ পৰা 1407 চনলৈকে ৰাজত্ব কৰিছিল তাওখামটিৰ মৃত্যুৰ পিছত 8 বছৰ ধৰি আহোম ৰাজসিংহাসন খালী হৈ আছিল চ' ইয়াত ইম্পৰ্টেণ্ট পইণ্টটো হৈছে যে চুদাংফা তেওঁ আছিল আহোম সাম্ৰাজ্যৰ ৰাজবংশৰ এজন ৰজা তেওঁ অসমত অষ্টমজন স্বৰ্গদেউ ৰূপে 1397 চনৰ পৰা 1407 চনলৈকে ৰাজত্ব কৰিছিল ইয়াত আপোনাৰ মনত প্ৰশ্ন আহিব পাৰে যে দুজন প্ৰথমতে গ'লোঁ আৰু চিধা অষ্টমজন অৰ্থাৎ 8জনলৈ আহি গ'লোঁ মাজৰ 5জন ক'ত গ'ল চ' আহোমসকলৰ প্ৰথম 2জনৰ পিছত মাজত আৰু 5জন ৰজা আছিল আৰু তেওঁলোকেও ৰাজত্ব কৰিছিল কিন্তু তেওঁলোকৰ সময়ত ইমান বিশেষ একো হোৱা নাছিল চ' সেইবাবে আমি ৰখা নাই কিন্তু আপোনালোকক কওঁ যে যিসকল ৰজা চুদাংফা আৰু অসমৰ প্ৰথম ৰজাৰ মাজত আছিল তেওঁলোক হৈছে চুবিনফা চুকাংফা চুক্ৰামফা আৰু পিছত সাহস নাছিল ইয়াৰ পিছত আছিল চুটুফা ইয়াৰ পিছতো আকৌ সাহস নাছিল ইয়াৰ পিছত আছিল তাওখামটি ইয়াৰ পিছত সাহস নাছিল আৰু অষ্টমজন ৰজা আছিল কোন আপোনালোকে হয়তো গম পাইছে চুদাংফা চুদাংফা আছিল আহোমসকলৰ অষ্টমজন ৰজা চ' নেক্সট পইণ্টটো হৈছে যে ব্ৰাহ্মণ পৰিয়ালৰ এটাত প্ৰতিপালিত হোৱাৰ বাবে তেওঁক বামুণী কোঁৱৰ নামেৰেও জনা যায় মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় যে আহোমসকলৰ কোনজন ৰজাক বামুণী কোঁৱৰ বুলিও জনা গৈছিল বা কোনজন ৰজাক বামুণী কোঁৱৰ বুলিও জনা যায় বা প্ৰশ্নটো এনেকুৱা ঘূৰাই আহিব পাৰে যে চুদাংফাক কি নামেৰেও জনা যায় তেতিয়া আপুনি উত্তৰ দিব বামুণী কোঁৱৰ বা বামুণী কোঁৱৰ বুলি চুদাংফাক জনা যায় আহোমসকলৰ অষ্টমজন ৰজা আছিল তেওঁৰ শাসনকাল আছিল 1397ৰ পৰা 1407 চনলৈকে চ' আহক আমি আগলৈ আগবাঢ়োঁ আৰু চুদাংফাৰ বিষয়ে আৰু এটা পইণ্ট আছে যে তেওঁ অৰ্থাৎ চুদাংফা শিৱসাগৰৰ দিহিং নদীৰ ওচৰত স্বৰগাঁৱত ৰাজধানী পাতিছিল এইটো ইম্পৰ্টেণ্ট পইণ্ট হয় যে চুদাংফাই শিৱসাগৰৰ বা ক'ত ৰাজধানী পাতিছিল তেতিয়া আপুনি মনত ৰাখিব শিৱসাগৰৰ দিহিং নদীৰ ওচৰত স্বৰগুৱাত তেওঁ ৰাজধানী পাতিছিল এওঁৰ দিনৰ পৰাই আহোম ৰাজ্যত হিন্দু ধৰ্মৰ প্ৰভাৱ বৃদ্ধি পায় এওঁৰ দিনত
ৰাজমাও পুখুৰী নিৰ্মাণ কৰা হৈছিল। এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট হয় যে ৰাজমাও পুখুৰী কোনজন ৰজাৰ সময়ত নিৰ্মাণ কৰা হৈছিল। ৰাজমাও পুখুৰী চুদাংফা অৰ্থাৎ বামুণীকৰ ৰজাৰ দিনত নিৰ্মাণ কৰা হৈছিল। লগতে তেওঁৰ শাসনকালতেই হিন্দু ধৰ্মৰ প্ৰভাৱ বৃদ্ধি পাইছিল আৰু তেওঁ স্বৰ্গুৱাত ৰাজধানী পাতিছিল চুদাংফাই। মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। চ' আহক আমি আগলৈ আগবাঢ়ো আৰু নেক্সট আছে চুহুংমুন। চুহুংমুন এজন আহোমসকলৰ এজন ৰজা আছিল আৰু তেওঁ 1497 খ্ৰীষ্টাব্দত চুহুংমুং আহোম ৰাজপাটত বহে। মনত ৰাখিব যে 1497 খ্ৰীষ্টাব্দত চুহুংমুং আহোম ৰাজপাটত বহিছিল। নেক্সট আছে দিহিঙীয়া ফৈদৰ কোঁৱৰসকলৰ ভিতৰত এওঁকেই সৰ্বশ্ৰেষ্ঠ কোঁৱৰ বুলি কোৱা হয়। দিহিঙীয়া কোঁৱৰসকলৰ ভিতৰত চুহুংমুঙকে আটাইতকৈ সৰ্বশ্ৰেষ্ঠ কোঁৱৰ বুলি কোৱা হয়। তেওঁক দিহিঙীয়া ৰজা বা উপৰ্জনা দিহিঙীয়া ৰজাও বোলা হয়। ইয়াতো এনেকুৱা প্ৰশ্ন আহিব পাৰে যে চুহুংমুঙক কি ৰজা নামেৰেও জনা যায় বা দিহিঙীয়া ৰজা কাক জনা যায় দিহিঙীয়া ৰজা বুলি। চ' মনত ৰাখিব, দিহিঙীয়া ৰজা বুলি চুহুংমুঙক জনা যায় আৰু চুহুংমুঙক দিহিঙীয়া ৰজাও বুলি জনা যায়। আপুনি ওলট পালটকৈ জানি ল'ব, প্ৰশ্নটো ক্ৰিটিকেলি আহি যাব পাৰে, প্ৰশ্নটো অলপ ঘূৰাই পকাই আহি যাব পাৰে, আপুনি ভালকৈ মনত ৰাখিব। চ' আহক আমি নেক্সট চাওঁ যে হিন্দু ধৰ্মৰ লোকসকলৰ মতে তেওঁৰ নাম আছিল স্বৰ্গনাৰায়ণ। অৰ্থাৎ চুহুংমুঙৰ নাম হিন্দু ধৰ্মৰ লোকসকলৰ মতে স্বৰ্গনাৰায়ণ আছিল। তেওঁৰ দিনৰ পৰাই ৰাজকীয় কাম কাজত ৰজাসকলে কাগজে পত্ৰে স্বৰ্গদেউ উপাধি ব্যৱহাৰ কৰিবলৈ লয়। অৰ্থাৎ এই যে আমি স্বৰ্গদেউ চাউলুং চুকাফা, স্বৰ্গদেউ চুকলেংমুং, স্বৰ্গদেউ চুহুংমুং আমি কওঁ যে এই স্বৰ্গদেউটো স্বৰ্গদেউ চুহুংমুঙৰ দিনৰ পৰাই কাম কাজত ৰজাসকলে কাগজে পত্ৰে লিখা আৰম্ভ কৰিছিল আৰু এওঁ বক্তাত ৰাজধানী পাতিছিল। এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয় যে কোনজন ৰজাই বক্তাত ৰাজধানী পাতিছিল বা চুহুংমুঙে ক'ত ৰাজধানী পাতিছিল। বক্তাত ৰাজধানী পাতিছিল চুহুংমুঙে, আপুনি মনত ৰাখিব, ইম্পৰ্টেণ্ট পইণ্ট হয়। চ' নেক্সট পইণ্টটো আছে যে 1497 খ্ৰীষ্টাব্দত বৰকুঁৱৰ চুকলেংমুঙৰ ষড়যন্ত্ৰত শুই থকা অৱস্থাতে তেওঁৰ প্ৰাণ হেৰুৱাইছিল। অৰ্থাৎ যি চুহুংমুং তেওঁৰ বৰকুঁৱৰ আছিল চুকলেংমুং নামৰ এজন ব্যক্তি আৰু চুকলেংমুঙৰ ষড়যন্ত্ৰতেই 1497 চনত চুহুংমুঙে শুই থকা অৱস্থাতেই প্ৰাণ হেৰুৱায়, অৰ্থাৎ চুকলেংমুঙৰ ষড়যন্ত্ৰত। চ' আহক আমি আগলৈ আগবাঢ়ো আৰু চুকলেংমুঙৰ বিষয়ে জানো। চুকলেংমুং যেতিয়া চুহুংমুঙৰ মৃত্যু হৈছিল শুই থকা অৱস্থাতে, তাৰপিছতে চুহুংমুঙৰ বৰকুঁৱৰ চুকলেংমুঙক ৰজা হিচাপে পতা হৈছিল আৰু 1539 চনৰ পৰা 1552 চনলৈ আহোম ৰাজ্য শাসন কৰা স্বৰ্গদেউ। মনত ৰাখিব যে চুকলেংমুঙে 1539 চনৰ পৰা 1552 চনলৈ আহোম ৰাজ্য শাসন কৰিছিল। গড়গাঁৱত ৰাজধানী স্থাপন কৰাৰ বাবে বুৰঞ্জীত তেওঁক গড়গড়িয়া ৰজা বুলিও কোৱা হৈছিল। তেওঁৰ ৰাজধানী পাতিছিল ক'ত, ইয়াত ইম্পৰ্টেণ্ট দুই তিনিটা পইণ্ট সোমাইছে যে চুকলেংমুঙে গড়গাঁৱত ৰাজধানী পাতিছিল। এইটো ইম্পৰ্টেণ্ট পইণ্ট হয় যে চুকলেংমুঙে ক'ত ৰাজধানী পাতিছিল, গড়গাঁৱত। নেক্সট ইয়াত আছে যে চুকলেংমুঙক গড়গড়িয়া ৰজাও বুলিও জনা যায় কাৰণ তেওঁ গড়গাঁৱত ৰাজধানী পাতিছিল আৰু তেওঁৰ নাম বুৰঞ্জীত গড়গড়িয়া ৰজাও বুলি জনা যায়। চ' নেক্সট আছে যে তেওঁৰ ৰাজত্বকালতেই মাধৱদেৱ আৰু শ্ৰীমন্ত শংকৰদেৱৰ জোঁৱায়েক হৰিক আটক কৰা হৈছিল। ইয়াত আৰু এটা এক্সট্ৰা পইণ্ট সোমাই গৈছে যে শ্ৰীমন্ত শংকৰদেৱৰ জোঁৱায়েকৰ নাম কি আছিল, মনত ৰাখিব, হৰি। আৰু শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত মাধৱদেৱৰ জোঁৱায়েকক হৰিক আটক কৰা হৈছিল তেওঁৰ দিনতেই, অৰ্থাৎ চুকলেংমুঙৰ দিনতেই, আৰু হৰিক মৃত্যুদণ্ডত বিহা হৈছিল। এই কাৰণতে শংকৰদেৱে আহোম ৰাজ্য এৰি কোচ ৰাজ্যত আশ্ৰয় লয়। ইমান বিশেষ একো জানিবলগীয়া নাই। চ' ইয়াত জানিবলগীয়া আছে যে চুকলেংমুং 1539 চনৰ পৰা 1552 চনলৈ আহোম ৰাজবংশ শাসন কৰিছিল, লগতে তেওঁ গড়গাঁৱত ৰাজধানী পাতিছিল, লগতে তেওঁ গড়গাঁৱত ৰাজধানী পতাৰ বাবে তেওঁক বুৰঞ্জীত গড়গড়িয়া ৰজাও বুলি জনা যায়। চ' আহক আমি আগলৈ আগবাঢ়ো আৰু চুকলেংমুঙৰ বিষয়ে আৰু জানো। মোহৰ হজোৱা তেওঁৱেই প্ৰথম আহোম ৰজা আছিল, অৰ্থাৎ মোহৰ হজোৱা আহোমসকলৰ মোহৰ যি আছে, মোহৰ হজোৱা চুকলেংমুঙেই আছিল প্ৰথম ৰজা। চুকলেংমুঙৰ দিনৰ পৰাই মোহৰ আৰম্ভ হৈছিল বা তেওঁৱেই মোহৰ সজাইছিল। মোহৰবোৰ আঠকোণীয়া আছিল আৰু আহোম লিপিৰে তাত লিখা হৈছিল। মনত ৰাখিব যে চুকলেংমুঙৰ দিনত যি মোহৰ সজোৱা হৈছিল বা মোহৰ বনোৱা হৈছিল, সেই মোহৰসমূহ আঠকোণীয়া আছিল। আঠকোণীয়া মোহৰ কোনটো সাম্ৰাজ্যৰ মোহৰ বুলি এনেকুৱা প্ৰশ্ন আহি যাব পাৰে। চুকলেংমুঙৰ সময়ত অৰ্থাৎ আহোম সাম্ৰাজ্যৰ মোহৰ বুলিও কোৱা হয়। চ' তাত আহোম লিপিৰে লিখা আছিল, মনত ৰাখিব, ইম্পৰ্টেণ্ট পইণ্ট হয়। 1546 চনত কোচ সেনাপতি চিলাৰায়ে আহোম ৰাজ্য আক্ৰমণ কৰে। এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট হয়, মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় যে কোচ সেনাপতি চিলাৰায়ে কিমান চনত বা কিমান খ্ৰীষ্টাব্দত অসম আক্ৰমণ কৰে বা আহোম ৰাজ্য আক্ৰমণ কৰে।
1546 চনত মনত ৰাখিব আৰু চিলাৰাই আছিল কোচ সেনাপতি চিলাৰাই কোচ সেনাপতি আছিল কনফিউজ নহ'ব চিলাৰাই আছিল কোচ সেনাপতি আৰু তেওঁ 1546 চনত আহোম ৰাজ্য আক্ৰমণ কৰিছিল চ' নেক্সট পইণ্টত আছে যে চুকলেংমুঙৰ ৰাজত্বকালত গড়গাঁও পুখুৰী খন্দাইছিল আৰু নগা আলি বন্ধাইছিল নগা আলি কোনে বন্ধাইছিল চুকলেংমুঙে আৰু চুকলেংমুঙৰ ৰাজত্বকালতেই গড়গাঁও পুখুৰী খন্দোৱা হৈছিল ইম্পৰ্টেণ্ট পইণ্ট হয় আপুনি জানি থ'ব চ' আহক আমি আগলৈ আগবাঢ়ো আৰু নেক্সট ৰজাজনৰ বিষয়ে জানো চুকামফা চুকামফা আছিল আহোমৰ এজন ৰজা আৰু তেওঁ 1552 খ্ৰীষ্টাব্দত বাপেক গড়গঞা ৰজাৰ পিছতে আহোম ৰজাৰ ৰাজপাটত উঠিছিল অৰ্থাৎ চুকলেংমুঙৰ পুতেক আছিল চুকামফা আৰু তেওঁ 1552 খ্ৰীষ্টাব্দত অৰ্থাৎ যেতিয়া গড়গঞা ৰজা অৰ্থাৎ চুকলেংমুং যেতিয়া মৃত্যু হৈছিল চুকলেংমুঙৰ তাৰ পিছতে 1552 খ্ৰীষ্টাব্দত বাপেক গড়গঞা ৰজাৰ পিছতে আহোম ৰাজপাটত উঠিছিল চুকামফা এবাৰ চিকাৰলৈ যাওঁতে হাতীৰ পৰা পৰি এওঁৰ ভৰি এখন খুৰা হৈছিল সেইবাবে এওঁক খুৰা ৰজাও বুলি জনা যায় মনত ৰাখিব ইম্পৰ্টেণ্ট পইণ্ট হয় যে খুৰা ৰজা বুলি কোনজন আহোম ৰজাক জনা যায় মনত ৰাখিব চুকামফা চুকামফাক খুৰা ৰজা বুলিও জনা যায় তেওঁ হাতীৰ পৰা এবাৰ চিকাৰলৈ যাওঁতে হাতীৰ পৰা পৰি তেওঁৰ ভৰি এটা খুৰা হৈছিল চ' সেইবাবে তেওঁক খুৰা ৰজা বুলি জনা যায় চ' আহক আমি আগলৈ আগবাঢ়োঁ আৰু নেক্সট ৰজাজনৰ বিষয়ে কথা পাতোঁ চুচেংফা বুঢ়া ৰজা আহোম সাম্ৰাজ্যৰ সপ্তদশ ৰজা আছিল ইয়াত এটা ইম্পৰ্টেণ্ট পইণ্ট যে চুচেংফাক বুঢ়া ৰজা বুলিও কোৱা হয় মনত ৰাখিব বুঢ়া ৰজা কোনজন ৰজাক বুলি কোৱা হয় চুচেংফা আৰু বয়সীয়া কালত ৰজা হোৱা বাবে বুৰঞ্জীত এওঁক বুঢ়া ৰজা বুলি কোৱা হয় তেওঁ অলপ বয়সীয়া কালত ৰজা হৈছিল সেইবাবে তেওঁক বুঢ়া ৰজা বুলি কোৱা হয় নেক্সট পইণ্টত আছে ৰজা হৈ তেওঁ আহোম নাম চুচেংফা আৰু হিন্দু নাম প্ৰতাপ সিংহ গ্ৰহণ কৰে এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট হয় আমি প্ৰতাপ সিংহ বুলি জানো কিন্তু প্ৰতাপ সিংহ যে চুচেংফা সেয়া আমি নাজানো চ' প্ৰতাপ সিংহ তেওঁৰ হিন্দু নাম আছিল আৰু চুচেংফা আছিল তেওঁৰ আহোম নাম আছিল চুচেংফা আৰু প্ৰতাপ সিংহ আছিল তেওঁৰ হিন্দু নাম চ' নেক্সট পইণ্টত আছে ইতিহাসবিদ বেণুধৰ শৰ্মাৰ মতে অসমত দুৰ্গাদেৱীৰ মাটিৰ প্ৰতিমা পূজা কৰাৰ প্ৰথম চুচেংফাৰ দিনতে আৰম্ভ হয় এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট হয় যে ইতিহাসবিদ বেণুধৰ শৰ্মাৰ মতে কিন্তু বেণুধৰ শৰ্মাৰ মতে অসমত দুৰ্গাদেৱীৰ মাটিৰ প্ৰতিমা পূজা কৰা প্ৰথম চুচেংফাৰ দিনতে আৰম্ভ হৈছিল অৰ্থাৎ প্ৰতাপ সিংহৰ দিনতে আৰম্ভ হৈছিল মনত ৰাখিব ইম্পৰ্টেণ্ট পইণ্ট হয় নেক্সট আছে চুলিকফা এইজনো এজন ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হয় আহোম সাম্ৰাজ্যৰ এজন বিশেষ ৰজা হয় যে চাওফা চুলিকফা বা ৰত্নদত্ত সিংহ 1679 চনৰ পৰা 1681 চনলৈ আহোম ৰাজ্যৰ ৰজা আছিল আমি জানো চুলিকফা বা ৰত্নদত্ত সিংহ তেওঁৰ নাম ৰত্নদত্ত সিংহ আমি জানো তেওঁৰ হিন্দু নাম আছিল ৰত্নদত্ত সিংহ আৰু তেওঁৰ আহোম নাম আছিল চাওফা চুলিকফা চ' তেওঁ 1679 চনৰ পৰা 1681 চনলৈ আহোম ৰাজ্যৰ ৰজা আছিল গুৱাহাটী আৰু নামনি অসমৰ আহোম ৰাজপ্ৰতিনিধি লালুকচোলা বৰফুকনে আগৰ ৰজা চুদৈফাক আঁতৰাই চুলিকফাক ৰজা পাতোঁতে তেওঁৰ বয়স আছিল মাত্ৰ 14 বছৰ মনত ৰাখিব চুলিকফা যেতিয়া ৰজা হৈছিল তেতিয়া তেওঁৰ বয়স আছিল মাত্ৰ 14 বছৰ আৰু তেওঁৰ আগতে চুদৈফাক নামৰ এজন ৰজা আছিল আৰু সেইজনক লালুকচোলা বৰফুকনে লালুকচোলা বৰফুকন আছিল নামনি অসমৰ আহোম ৰাজপ্ৰতিনিধি আৰু তেওঁ লালুকচোলা বৰফুকনে চুদৈফাক আঁতৰাই চুলিকফাক ৰজা পাতিছিল আৰু তেতিয়া তেওঁৰ বয়স আছিল মাত্ৰ 14 বছৰ চ' নেক্সট আছে চুলিকফাৰ বিষয়ে যে এই বয়সতে ৰজা হোৱা বাবে তেওঁ ল'ৰা ৰজা নামেৰেও জনা যায় বা ল'ৰা ৰজা নাম পাইছিল মনত ৰাখিব যে চুলিকফাক ল'ৰা ৰজা নামেৰেও জনা যায় আৰু কিয় জনা যায় যেতিয়া তেওঁ ৰজা হৈছিল তেতিয়া তেওঁৰ বয়স মাত্ৰ 14 বছৰ আছিল আৰু তেওঁক ৰজা পাতিছিল নামনি অসমৰ ৰাজপ্ৰতিনিধি লালুকচোলা বৰফুকনে চ' মনত ৰাখিব তেওঁ 14 বছৰ বয়সতে ৰজা হৈছিল চুলিকফা আৰু সেইবাবে তেওঁক ল'ৰা ৰজা বুলি জনা যায় তেওঁৰ শাসনকালত লালুকচোলা বৰফুকনে নানা দুষ্কাৰ্য কৰিছিল তাৰ ভিতৰত এটা আছিল আহোম ৰাজবংশৰ কোঁৱৰসকলক অংগসত কৰা এইটো এটা ইম্পৰ্টেণ্ট জানিবলগীয়া প্ৰশ্ন বা পইণ্ট হয় যে লালুকচোলা বৰফুকনে বহুত দুষ্কাৰ্য কৰিছিল চুলিকফা অৰ্থাৎ ল'ৰা ৰজাৰ দিনত আৰু তেতিয়া আহোম ৰাজবংশৰ কোঁৱৰসকলক অংগগত কৰিছিল লালুকচোলা বৰফুকনে টুংখুঙীয়া ফৈদৰ কোঁৱৰ গদাপানী পলাই সাৰিলেও তেওঁৰ পত্নী জয়মতীক চুলিকফাৰ সৈন্যৰ অমানসিক অত্যাচাৰ চলায় আৰু কুঁৱৰী মৃত্যুমুখত পৰে মনত ৰাখিব আপোনাক এটা প্ৰশ্ন আমি কমেণ্ট কৰিবলৈ দিওঁ যে ইয়াত জয়মতী বুলি আছে চ' আপুনি আমাক এতিয়াই কমেণ্ট কৰি জনাওক যে জয়মতীয়ে মৃত্যুবৰণ কৰা ঠাইখিনিৰ নাম কি বা জয়মতী কোন ঠাইত মৃত্যুবৰণ কৰিছিল বা তেওঁ কোন ঠাইত মৃত্যুদণ্ড দিয়া হৈছিল আপুনি আমাক এতিয়াই কমেণ্ট কৰক
So important point to apuni mona rakhibo aru apuni amak etia comment korok je joymoti kun thait mittu dia hoisil ba mittudondo dia hoisil so bondhu bani bokol ajir ei video te ami ekhiniye loisu eta video te sokolu dile apunar mind to divert hoi jabo pare apuni monot na rakhibo pare ba apuni pahori jabo pare so that ami aru eta next video loi ahim aru eta noy dui tinta ami video upload koribo paru jodi cover na hoy so apnaluk sokoluke moi koisu je ami apunalukok ekerhe Assam police babe ami apnalukok preparation korai goisu aru porikha oti hunkale patibole goi ase so apnaluk sokole amar logot jorito hoi takok channel to subscribe korok video to bhal lagile like koribo apnar kiba prashno lagile amak comment janabo logote bondhu banibi okol ako apnalukok ami remind korai diu je apuni amak telegram instagram or facebook join hok bk telegram or join hok ami tat apnalukok mock test diar chesta koru logote ami tat apnalukok pdf provide koru logote ami apnalukok telegram jikono dhoroner update agote ami tat provide koru so apuni amar logot telegram ot bihekke join hobo instagram or facebook ot join hobo ami instagram or facebook ot apnalukok bhal bhal content diar chesta koru so ako moi kasu apuni ei channel to subscribe koribo karon apunak ami phalke prepare korat sahay koribo paru so dhonnobad ei video iman khile swarbe apunar logot lock pam aru eta bhal important video hote tetialuke apuni amar logot jorito hoi thakok joy aham